ৰাতিপুৱা 8:30 বজাত আটা ভিতৰলৈ আজি মই বহি আছো পথাৰত খানা দিবৰ কাৰণে। ইয়াত দেখিছে ৰুটি আৰু চব্জি আছে, তো মাহঁতে ৰুই আছে আৰু কুঁহিয়াৰ আছে লগতে। তো আপোনালোকক মই গোটেই বস্তু দেখুৱাম। এইটো কথা মোৰ আগৰ পৰা ভাল লাগে, কাৰণ এইকাৰণে ভাল লাগে, দেখিছে চাৰিওফালে পাহাৰ একদম চাৰিওফালে। তো এনেকৈ এনেকৈ গৈ আছো, ইফালে হ'ল ৰাস্তাটো মাজেদি, দুই পাহাৰৰ মাজেদি ৰাস্তা আছে আৰু এনেকৈ গৈ আছো দিবৰ কাৰণে খানা। ৰ'দ দেখিছে, ৰ'দ বহুত, গৰমো বহুত। তো ইমান ৰ'দত খেতি কৰা ইমান সহজ কথা নহয় আৰু ইমান ৰ'দত ৰুই থকা ইমান সহজ কথা নহয়। তো যি কি নহওক, মই এতিয়া গৈ আছো আমাৰ পথাৰত, চাই থাকক ভিডিঅ'টো শেষলৈকে। আৰু এইটো হৈছে ৰাস্তা, ৰাস্তাটো ইমান ভাল নহয়, অকল কি ধৰে যে এইফালে দিছে পাহাৰ, গোটেই চাৰিওফালে দেখিছে কেনেকুৱা অৱস্থা। আৰু এনেকৈ দেখিছে এইটো হ'ল ৰাস্তা, আৰু সেইখিনি দেখিছে দূৰত, ইয়াত গোটেই পাহাৰ পথাৰখনত গোটেই একদম মানুহে মানুহ হৈ আছে। আৰু এতিয়া হৈছে খোৱা টাইম, এতিয়া 12:30 বাজিছে। তো খোৱা টাইমত মই খাব দিবৰ কাৰণে আহিছোঁ ৰুটি আৰু লগতে আছে ইয়াত দেখিছে ৰুটি আৰু চব্জি। দেখিছে চাৰিওফালে একদম কেনেকুৱা ধুনীয়া পৰিৱেশ, একদম কিমান বঢ়িয়া লাগিছে ইয়াত দেখিছে। আৰু এইখিনি হৈছে আমাৰ ভণ্টিহাত আছে, পেহীহাত, মাহঁত, গোটেই সাতজনীয়ে ৰুই আছে। তো এইখিনি গোটেই পথাৰখনেই হয়, এইখন আগতেও ৰুইছিলে, মই কিন্তু আজি আহিছোঁ। আৰু ইয়াত দেখিছে মোৰ লগত আছে ড্ৰোন, আপোনালোকক গোটেই দেখুৱাই আছোঁ গোটেই পৰিৱেশ চাৰিওফালে, ইয়াত দেখিছে। আৰু ইখন আছে মোৰ ড্ৰোন, আৰু ড্ৰোনে দ্বাৰা আপোনালোকক মই দেখুৱাই আছোঁ অতি সোনকালে। আৰু ইয়াৰ হৈছে ড্ৰোন, ড্ৰোনৰ পৰা আপোনালোকক ওপৰৰ পৰা দেখুৱাইছোঁ কেনেকুৱা লাগে, চাই থাকক গোটেই ওপৰৰ পৰা ভিউটো। ড্ৰোন ফিটিং হৈ গ'ল, ইয়াত দেখিছে। আৰু এতিয়া ড্ৰোনখন উৰাম, কানেক্টেড ইয়াৰ ইয়াত দেখিছে কানেক্ট হৈ গ'ল আৰু এতিয়া উৰাব লাগে। এনেকৈ এইটো দেখিছে ভিউ, গোটেই পথাৰ আপোনাক দেখুৱালোঁ। আৰু এইফালে খাব টাইম হৈছে, আৰু আহিব আৰু ৰুটি খাব, আৰু পাৰিলে ময়ো খাম। আৰু এনেকৈয়ে মই এতিয়া গৈ আছোঁ ঘৰলৈ, ঘৰত গৈ আছোঁ, খানা চানা দি দিলোঁ। তো এতিয়া ৰুব, আৰু এতিয়া ঘৰত গৈ আছোঁ, ঘৰতো আছিলে মই ভিডিঅ' সৰুকৈ আপোনালোকক মই দেখুৱালোঁ পথাৰৰ পৰা, যিহেতু খেতি পথাৰৰ পৰা কাম চলি আছে। কিন্তু মই ভিডিঅ' বনাব পৰা নাই, প্ৰথম বনাইছোঁ, সময় আচলতে ইমান নাই আৰু ভালকৈ ভিডিঅ'টো নহ'ল। আপোনালোকৰ কাৰণে অলপ বনাইছোঁ, লাইক কৰিব, কমেণ্ট কৰিব, লগতে মই চাই পাৰিব মানে।